দেউতা আমাক এৰি গুচি গ'ল, আমাৰ এতিয়া কি হ'ব? অঁ মা, তহঁতে এতিয়া কান্দি কুটি মোৰ বিয়াখন অমংগ কৰিবিনে? জেঠাই, তুমি কিয় তেনেকৈ কৈছা? আমাৰ দেউতা ঢুকাইছে। নন্দিনী, তই ইয়াত কান্দি কুটি থাকিব নালাগে। নন্দিনী আৰু ৰিয়া দুজনী বাইক ভনীয়েক আছিল। ৰিয়া বহুত ধনী ঘৰত পৰিছিল আৰু নন্দিনী বহুত দুখীয়া ঘৰত পৰিছিল। মোৰ বিয়াত তহঁতে এনেকৈ কান্দি কুটি হাহাকাৰ কৰিব নালাগে। মুনু ৰুণ, তহঁতে ইয়াতে কান্দিবলৈ পালি? সিহঁতৰ দেউতাক ঢুকাইছে বা, সিহঁতে কিয় নাকান্দিব? মৰিল কি হ'ল এতিয়া? দুখীয়া ল'ৰা এটা, দিন হাজিৰা কৰি ফুৰা ল'ৰা এটা আৰু নো কিমান দিন জীয়াই থাকিব? ভালেই হ'ল মৰিল। ৰিয়া, তুমি অনুভৱ, তুমি অলপ আঁতৰি যোৱাচোন। তেনেকৈ নকবা বা, দুখীয়া হ'লেও তেওঁ মোৰ কাৰণে ভগৱান, তেওঁ মোৰ কাৰণে সকলো। ইমান দুখীয়া ল'ৰাটোকে পালি তই হাজবেণ্ড বনাবলৈ, আৰু ল'ৰা বিচাৰি নাপালি? তয়ো বেছি দিন জীয়াই নাথাক, তয়ো মৰিবি। মোৰ বিয়াখনত অমংগল মাতিব নালাগে, মৰা গিৰিয়াৰ ওচৰলৈ যা। মা, ময়ো যাম ৰবা। মোকো লৈ বলা মা, মই দেউতাক এবাৰ চাব বিচাৰিছো মা। ফ্ৰীতে চাকৰণী এজনী পাইছিলো, তাইও গুচি গ'ল। সেইটো আজিহে মৰিব ৰখি আছিল, মোৰ বিয়াখনলৈ ৰখি আছিলে মৰিবলৈ। ৰিয়া এজনী বহুত অহংকাৰী ছোৱালী আছিল, নন্দিনী বহুত সহজ সৰল আছিল। নন্দিনী ৰিয়াৰ ভনীয়েক আছিল। নন্দিনী এটা দুখীয়া ল'ৰালৈ বিয়া হোৱাৰ বাবে ৰিয়াই তাইক দেখিব নোৱাৰিছিল, তাইক বহুত অহংকাৰ কৰিছিল। কিন্তু নন্দিনীয়ে নিজৰ বাঘ বুলিয়ে সদায় মনে মনে থাকে। নিজৰ বাঘ বুলিয়ে নন্দিনীয়ে সদায় ধৈৰ্য ধৰি গৈছিল। অনুভৱ আছিল ৰিয়াৰ হাজবেণ্ড। ৰিয়াই অনুভৱৰ লগত কেৱল টকাৰ কাৰণেহে বিয়া হৈছিল। ৰিয়াৰ অন্তৰত দয়া নামৰ কোনো বস্তুৱেই নাছিল। ইফালে ৰিয়াৰ বিয়া আৰু আনফালে নন্দিনীৰ গিৰিয়েকৰ চিতা জ্বলি আছিল। মই খাবলৈ ভাত কেইটামান বনাই থৈ দিছো, দালি চালি একো নাই। তহঁতে মোক একো নিবিচাৰিবি, তেনেকৈ খাবি হা ভাতকেইটা। আজি বিহুৰ দিনাখনো মাংস মাছ অকণ আনি খোৱাবলৈও মোৰ হাতত পইচা নাই। হ'ব মা, তুমি যি বনাইছা আমি তাকে খাম। আমি বিচৰা নাই নহয় মাংস মাছ, আমি নিমখ দিয়ে ভাত খাম, তুমি চিন্তা নকৰিবা মা। তুমিনো কিয় কান্দিছা মা? তুমি আমাৰ কাৰণে ইমান কষ্ট কৰি ফুৰিছা, তুমি আমাৰ কাৰণে যিখিনি কষ্ট কৰিছা। আমাক মাংস মাছ নালাগে মা, তুমি কেৱল হাঁহি মাতি থাকা আৰু আমাক একো নালাগে মা। তহঁতৰ নিচিনা ল'ৰা ছোৱালী দুটা পাবলৈ মোৰ ভাগ্য লাগিব। নন্দিনীয়ে গিৰিয়েক ঢুকোৱাৰ পাছত সিহঁত তিনিওটা বহুত অকলশৰীয়া হৈ পৰিল। ৰিয়াই জীয়াই থাকিবলৈ বহুত সংঘৰ্ষ কৰিবলৈ ল'লে। ৰিয়াই আনৰ ঘৰে ঘৰে কাম কৰিবলৈ গৈছিল আৰু কাম কৰি যিকেইটা পইচা পাইছিল সেইকেইটা পইচাৰে ঘৰ আৰু ল'ৰা ছোৱালীকেইটাক পঢ়োৱাৰ খৰচ উলিয়াইছিল। দুই তিনিমাহ স্কুলৰ দেখোন ফিজে দিয়া নাই, কি কয় নাজানো আৰু স্কুলৰ শিক্ষকে। অঁ মা, মোৰ সেইটোৱে চিন্তা লাগি আছে। তহঁতে সকলোৱে এডমিশ্যন ফিজ দিয়া হ'লনে? মই দিলোঁ ছাৰ। মুনু ৰুণ, তহঁতে দিলি? ছাৰ, আমাক আৰু দুদিনমান সময় দিয়ক, আমি দি দিম। আৰু কিমান সময় দিব লাগে হা? অহা মাহৰ পৰা দেখোন কৈ আছো, আজি তহঁতক মই স্কুলৰ পৰা উলিয়াই দিম। তেনেকুৱা নকৰিব ছাৰ, তেনেকুৱা কৰিলে আমি আমি কেনেকৈ পঢ়িম? এডমিশ্যনৰ ফিজো নিদিয়ে পঢ়িবলৈও আহে। তহঁতে এতিয়া ওলাই যা বুলি কৈছো নহয়, এতিয়া ওলাই যা। যেতিয়া এডমিশ্যনৰ ফিজ দিব পাৰিবি তেতিয়াহে তহঁতে স্কুললৈ আহিবি। তহঁত দুইটাৰ বাহিৰে বাকী সকলোবোৰ ষ্টুডেণ্টে ফিজ দিলে, যা এতিয়া ওলাই যা। ছাৰ, মায়ে কৈছে দিম বুলি, প্লিজ আমাক স্কুলৰ পৰা উলিয়াই নপঠিয়াব। তহঁতৰ আমি একো কথাই নুশুনো, ওলাই যা বুলি কৈছো ওলাই যা, ফ্ৰীতে পঢ়িবলৈ আহিছে। বল মুনু, আমি চাওঁগৈ। তহঁতে আজি ইমান সোনকালে আহিলিনে? কি হ'ল, মনে মনে আছ যে? মা, আমাক আজি স্কুলৰ পৰা উলিয়াই দিলে। কি, যিটো ভয় কৰি আছিলো সেইটোৱে হ'ল। মুনু ৰুণ, মোক ক্ষমা কৰি দিবি, মই কেনেকুৱা মাক? তহঁতৰ কাৰণে একো এটা কৰিব পৰা নাই মই, নিজৰ ল'ৰা ছোৱালীকেইটাৰ পঢ়াৰ খৰচটোকে মই দিব পৰা নাই। তুমি নাকান্দিবা মা, তুমি আমাৰ বাবে বহুত কৰিছা, তুমি বহুত ভাল মা। অঁ মা, তুমি বহুত কৰিছা আমাৰ কাৰণে, তুমি নাকান্দিবা। তোমাৰ নিচিনা মা এজনী পাবলৈ আমাৰ ভাগ্য লাগিব। আজিৰ পৰা আমাৰ দুইটাও যাম
তোমাৰ লগত কাম কৰিবলৈ মা অ মা আৰু ৰাতি আমি পঢ়িম তহতে পাৰিবি জানো নালাগে দে তহতে মিছাতে কেনেকৈ নকবা মা আমি যাম বুলি কৈছো নহয় মা আমি বুজি পাওঁ আমাৰ কাৰণে তুমি দিন ৰাতি কিমান কষ্ট কৰিছা কিন্তু জেঠাই ইমান ধনী তোমাক এক টকা দিও সহায় নকৰে জেঠাই তোমাক দেখিবই নোৱাৰে মা সিহঁত বহুত ধনীও সেইকাৰণে সেইবোৰ কথা মন নিদিবিও হ'ব দে আমি তিনিওটাই যাম কাম কৰিবলৈ মুনু ৰুণ বলা সোনকালে বলা নহ'লে মোক বহুত কথা শুনাব কাম কৰিবলৈ ইমান দেৰিকৈ আহিছ বুলি ক'ব ঠিক আছে বলা মা তাৰ পিছদিনাখনৰ পৰা তিনিওটাই কামলৈ বুলি যায় আৰু বহুত কষ্ট কৰি পেটৰ ভাতমুঠি যোগাৰ কৰে ইমান গৰম পৰিছে এচিটো চলাই লওঁতেহে ভাল লাগিছে ৰিয়াৰ ঘৰত একো বস্তুৰ অভাৱ নাছিল ৰিয়াই যি কৰিবলৈ মন যায় তাকেই কৰে যি খাবলৈ মন যায় তাকেই খায় যি পিন্ধিবলৈ মন যায় তাকেই পিন্ধে কিন্তু বিপদতো ভনীয়েকক তাই একো এটা দিবলৈ সত নাযায় ৰিয়াৰ ৰুমত এচি আছিল আৰু পাঁচ ছয়টা কাম কৰা মানুহ আছিল তাই বহুত আৰামত দিন কটাইছিল সঁচাকৈ মোৰ নিচিনা আৰামত কোনোৱে থকা নাই কিজানি এইজনী নন্দিনীজনী ইমান দুখীয়া ঘৰত পৰিছে মই কিমান ধনী ঘৰত পৰিছো মই একো এটা কৰিব নালাগে পাঁচ ছয়টা কাম কৰা মানুহ দহটা এঘাৰটা বজাত যিমান সময়তে নুঠো কোনো কথা নাই কিমান যে আৰামত মই খাইছো মই ৰিয়াজকে ভাল পাইছিলো অনুভৱক মোৰ পচন্দই হোৱা নাছিলে কিন্তু টকাৰ কাৰণে মই ৰিয়াজক এৰি অনুভৱৰ লগত বিয়া হৈছিলো কিন্তু অনুভৱ মই এতিয়া তোমাক সঁচাকৈ ভাল পাই পেলালো বহুত ভাল পাওঁ ওচৰত দেখোন এটা কাষ্টমাৰো অহা নাই আহিব ৰবা আমি প্ৰথম আৰম্ভ কৰিছো যে অ মা সৌজনী চোৱা জেঠাই দেখোন গাড়ীত গৈছে অ দেখিছো মা জেঠাই এইফালে আহিছে দেখোন নন্দিনী তাৰো কাম নাপালি লাজৰ কথা দেই মানুহে গম পালে কি হ'ব হা মোৰ ভণ্টিয়ে ফুটপাথত বহি যে বাদাম বেচিবলৈ লৈছে তোৰ আজি কেনেকুৱা ভাগ্য চাই ল তই ফুটপাথত বহি সাজি বস্তু বিক্ৰী কৰিব লগা হৈছে আৰু মোক চা মই এচি গাড়ীত উঠি ঘূৰি ফুৰিছো ভাল কথা বা তুমি ধনী মই দুখীয়া দুখীয়া ল'ৰাৰ লগত বিয়া হ'লেতো এনেকুৱা অৱস্থা হ'ব ন সেইকাৰণেতো মই ৰিয়াজক এৰি অনুভৱৰ লগত বিয়া হৈছিলো কেৱল টকাৰ কাৰণে তোকোতো কৈছিলো এটা ভাল ধনী মানুহৰ ল'ৰাৰ লগত বিয়া হওক কিন্তু তই দেখোন সেই দুখীয়া পংকজৰ লগতে বিয়া হ'লি যি হ'ব লগা আছিলে হ'ল আৰু এতিয়াতো হোৱাটোক নোহোৱা কৰিব নোৱাৰি বাই দ্য ৱে এটা কথা শুন কেতিয়াবা যদি পইচা আৰু কামৰ দৰকাৰ হয় মোৰ ওচৰলৈ যাবি মইতো একো কামেই কৰিব নালাগে মোৰ ঘৰত ছয়ৰ পৰা সাতটালৈকে কাম কৰা মানুহ তইতো জানই ৰুমত এচি মই বিন্দাছ জীৱন কটাই আছো শুন বেলেগৰ ঘৰত কাম কৰিব যাব নালাগে মোৰ ঘৰতে এভেইলেবল কাম আছে তাতেই যাবি অ'কে এতিয়া মই আহিছোঁ মা জেঠাই তোমাক সদায় ইমান বেয়া বেয়াকৈ কয় আৰু তুমি কিয় সহ্য কৰি থাকা কোৱা জেঠাই বহুত ধনী ঘৰৰ সেইকাৰণে ধনী হ'লে নহ'ব নহয় মা মোৰ মাজনীক সদায় এনেকৈ কথা শুনাই থাকিব আৰু আমি সহ্য কৰি থাকিম নেকি মনু ৰুণ হ'ব দে বাদ দে লোকে বেয়া কৰক দে আমি কাকো বেয়া কৰা নাই নহয় ভগৱান আছে নহয় মোৰ ভগৱানৰ ওপৰত বিশ্বাস আছে এদিন তেওঁ নিশ্চয় চকু মেলি চাব আৰু এদিন তহঁত দুয়োটাও স্কুলত যাব পাৰিবি অনুভৱ অৰিয়া কোৱা বহুত ভাল খবৰ এটা দিবলৈ আছে তোমাক কি ভাল খবৰ সোনকালে কোৱা তুমি দেউতা হবলৈ ওলাইছা অনুভৱ তোমাক বহুত বহুত ধন্যবাদ ৰিয়া তুমি যে ইমান ভাল খবৰটো দিলা মায়ো কৈ আছিলে মোক বেবীৰ কাৰণে কিন্তু আগতীয়াকৈ বহুতখিনি বস্তু কিনি থ'ব লাগিব দেই আমি ঠিক আছে কিনিবা দিয়া অনুভৱ অনুভৱ ক'ত বা আছে গোটেই গাঁৱৰ মানুহকে ভোজ ভাত খুৱাব লাগিব বোৱাৰী মা হবলৈ ওলাইছে নিদিলে সকলোৱে তাকে ক'ব মা কিয় মাতিছিলা মোক যাচোন অলপ মিঠাই আৰু চাৰি পাঁচটামান হাঁহ লয়া কিয় মা বোৱাৰী মা হবলৈ ওলাইছে এই খবৰটো শুনাৰ লগে লগে গাঁৱৰ বহুত মানুহে মোক ক'ব ভাবিছো সকলোকে ভোজ ভাত খুৱাই দিওঁ তুমি বহুত ভাল কথা চিন্তা কৰিছা মা হ'ব দিয়া মই লৈ আহিম অ ঠিক আছে মই এতিয়া অফিচ যাওঁ অফিচৰ পৰা বাহিৰে বাহিৰে সোমাই লৈ আহিম বাৰু অ হ'ব দে কিমান যে ভাল লাগিছে মোৰ মনটো আমাৰ ঘৰখনলৈ নাতি এটা আহিব ঘৰখন ভৰি পৰিব আমাৰ ভাবিয়ে ভাল লাগিছে কিবা এটা ডাঙৰ বোৱাৰীজনী ল'ৰাটো নবোদয়ত থাকে আগতে সি থাকোঁতে ভাল লাগিছিলে এতিয়া সি নোহোৱাৰ পৰা ঘৰখন বৰ খালী খালী হৈ পৰিল এতিয়া আৰু চিন্তা নাই ঘৰখন ভৰি পৰিব
চাওঁতে চাওঁতে পাঁচ মাহে হৈ গ'ল। কেতিয়া যে মোৰ বেবীটো আহিব? ৰিয়া, কি হৈছে তোমাৰ? ইমান পেটটো বিষাইছে মোৰ, মোক সোনকালে হস্পিটেল লৈ ব'লা। ৰিয়া, ব'লা ব'লা সোনকালে ব'লা। কি হয় নাজানো আৰু, বৰ ভয় লাগিছে দেখোন, কিয় ইমান পেট বিষাইছে? একো নহয় তোমাৰ, চব ঠিক হৈ যাব। মই মাক কওঁ গৈ, মাকো ওলাব কওঁ গৈ। ডক্টৰ বৰুৱা, কি হৈছে মোৰ ৱাইফৰ? চোৱা অনুভৱ, তোমাৰ বেয়া খবৰ আছে। বেয়া খবৰ কি বৰুৱা? তোমাৰ পত্নীৰ মিছকাৰেজ হৈছে, তেখেতৰ সন্তানটো গৰ্ভতে মৰি গৈছে। আৰু এটা কথা, আপোনাৰ পত্নী আৰু কেতিয়াও মা হ'ব নোৱাৰে। ডক্টৰ, আপোনাৰ কিবা ভুল হৈছে নেকি বাৰু? মোৰ একো ভুল হোৱা নাই, আপোনাৰ পত্নীৰ গৰ্ভটো সন্তান জন্ম দিব পৰাকৈ সক্ষম নহয়। হ'ব দিয়া। কিমান আশা কৰিছিলো, সকলো আশা ভাঙি ছিঙি চুৰমাৰ হৈ গ'ল। অনুভৱ, এইজনী ঘৰৰ পৰা বাহিৰ কৰি দে। মা, তুমি কি কৈছা? সঁচা কথাই কৈছো, সন্তান জন্ম দিব নোৱাৰিলে এইজনী কিয় লাগে? কিমান আশা কৰিছিলো ঘৰখনলৈ এটা নাতি আহিব, কিন্তু সকলো শেষ কৰি পেলালে। ইমান দুখীয়া, তাতে ঘৰখনত কি আছে হা? সেইকাৰণে বিয়া পাতিলে গোষ্ঠী চাই বিয়া পাতিব লাগে। এই গোষ্ঠী ভাল নে বেয়া তইতো একো নাচানি, একো নোচোৱাকেনে বিয়া পাতি আনিলি? বাজি, তই আচলতে কুলক্ষণী। পাঁচ মাহলৈকে সন্তানটো গৰ্ভত থাকি সন্তানটো মৰি থাকিলে। মা, বাজিজনী, তই আগতে ক'ব নোৱাৰিলি তই যে সন্তান জন্ম দিব নোৱাৰ? মোৰ ল'ৰাটো লাখত এক, বহুত ভাল ছোৱালী পালো হয়। মা হ'ব নোৱাৰ বুলি তই আগতে ক'ব নোৱাৰিছিলি? মোক এনেকুৱা নকৰিব মা, মোক ঘৰৰ পৰা উলিয়াই নপঠিয়াব। তোক আমি ৰখাই কি কৰিম হা? মই আগতে কৈছিলো মা, সকলোবোৰ চাই বিয়া কৰাব লাগে। নাজানো আৰু মা, আপুনি কি কিছুমান মানুহ যে এইখন ঘৰলৈ উঠাই লৈ আহিলে। ইমান দুখীয়া ঘৰ, ইয়াত আহি আৰামত খাইছে আৰু খুইছে। মাক আৰু বৌয়েকহঁতৰ কথা শুনি অনুভৱেও ৰিয়াক অৱহেলা কৰিবলৈ ল'লে। চাওঁ আঁতৰ হোৱা মোৰ চকুৰ আগৰ পৰা। অনুভৱ, তই আজি গোটেই ঘৰৰ কাম বনবোৰ কৰিব লাগিব। মাহঁতে মোক কিয় এনেকুৱা ব্যৱহাৰ কৰিছে? আগতে দেখোন ইমান মৰম কৰে, আৰু অনুভৱেও মোক অকণমানো টাইম নিদিয়া হ'ল। সন্তানটো পেটতে মৰিল তাতে মোৰ কি জগৰ, মোক যে সকলোৱে ইমান হিংসা কৰিছে। ৰিয়াই বহুত কান্দিলে। ইমান দিনে তাই যিখন ঘৰত ৰাণীৰ দৰে আছিল সেইখন ঘৰতে তাইক ইমানকৈ কথা শুনাইছিল, আৰু সেইখন ঘৰতে তাইক চাকৰৰ দৰে ব্যৱহাৰ কৰিছিল। তৎক্ষণাতে সকলো যেন তাইৰ শত্ৰু হৈ পৰিল। অনুভৱ আহিলা? অ আহিলো, কি হ'ল এতিয়া? অনুভৱ, সবেই মোৰ লগত এনেকুৱা ব্যৱহাৰ কৰি আছে, তুমিও মোক খং কৰি আছা নেকি? নাই কৰা। নহ'লে তুমি মোৰ পৰা ইমান আঁতৰি আঁতৰি কিয় আছা, আঁতৰি আঁতৰি কিয় ঘূৰি ফুৰিছা? খং কিয় নুঠিব? মা আৰু বৌহঁতে কিমান আশা কৰি আছিল সন্তান এটা ঘৰলৈ আহিব বুলি, আৰু ময়ো কিমান হেপি আছিলো। এতিয়া তুমি কোনোদিনাখন এটা সন্তান জন্ম দিব নোৱাৰা, কোনোদিন তুমি মা হ'ব নোৱাৰিবা। এই কথাটো জনাৰ পাছতো মই তোমাক কি মৰম কৰিব লাগিব নেকি? অনুভৱ, আৰে আমাৰ বংশটো আগুৱাই নিবলৈ সন্তান এটা দিব নোৱাৰিলে বোৱাৰী এজনী কিয় লাগে, মাৰ কিয় সংগ দিব? ৰিয়া, মই তোমাক বিয়া পাতি মোৰ জীৱনটো বৰবাদ কৰি পেলালো। তাৰপিছত অনুভৱেও ৰিয়াক বহুত অৱহেলা কৰিবলৈ ল'লে। ৰিয়া বহুত অকলশৰীয়া হৈ পৰিল। এইজনী দেখোন ৰোন, বৰ বেয়াকৈ খুন্দিয়ালে। বেচাৰি ইমান দুখীয়া, টকা পইচাৰ কাৰণে ইমান অভাৱ, তাকো ভগৱানে আকৌ এইটো শাস্তি দিছে। মাকক খবৰটো দিব লাগিব সোনকালে, ভৰি হাত চাগে ভাগি গৈছে, ইমান স্পীড আহে নহয় গাড়ীবিলাক। এই অকণমানি ছোৱালীজনী খুন্দা মাৰি থৈ গৈছে, বা লৈ যাওঁ গাড়ীটো তাই হস্পিটেল। নাই, খুন্দা মাৰি গুচি গ'ল। তই কি হৈ গ'ল, কি হৈ গ'ল ৰোন, আমাক হে ভগৱানে ইমান দুখ দিব পাৰেনে? আপুনি এই ছোৱালীজনীৰ মাক নেকি? হয় ডক্টৰ। ছোৱালীজনীক অতি সোনকালে অপাৰেশ্যন কৰিব লাগিব, অপাৰেশ্যনৰ কাৰণে বাহিৰৰ পৰা ডক্টৰ আহিব, আৰু 2,00,000 টকা দিব লাগিব। 2,00,000 টকা? হয়, আপোনালোকৰ হাতত দুদিন সময় আছে, আপোনালোকে পইচাৰ যোগাৰ কৰক। বা, তুমি কিয় কান্দিছা? তোৰ খবৰ কচোন,
মোৰ খবৰ ইমান ভাল নহয়ও। ছোৱালীজনী এক্সিডেণ্ট হৈ ভৰিখন বেয়া হৈ আছে। অপাৰেশ্যন কৰিবলৈ বহুত পইচা লাগে। কিন্তু বা, তুমি কোৱাচোন তুমি কিয় কান্দিছা? অনবৰতে হাঁহি মাতি থকা ছোৱালীজনী এনেকৈ কান্দিলে ভাল নালাগে নহয়। নন্দিনী, মই কেতিয়াও মা হ'ব নোৱাৰিম। কি কি কৈছা বা? অঁ নন্দিনী, মই আৰু কেতিয়াও মা হ'ব নোৱাৰোঁ। মোৰ মা হোৱা সপোনটো আধৰুৱা হৈ থাকি গ'ল। কিন্তু তোমাৰ দেখোন 5 মাহ হৈছিলে। অঁ নন্দিনী, মোৰ 5 মাহতে মিছকাৰেজ হৈ গৈছে। ডক্টৰে কৈছে মই বোলে আৰু কোনোদিনেই মা হ'ব নোৱাৰোঁ। মোৰ গৰ্ভটো বোলে সন্তান জন্ম দিব পৰাকৈ সক্ষম নহয়। ভণ্টি, সেইকাৰণে ঘৰৰ মানুহেও মোক বহুত অৱহেলা কৰিবলৈ লৈছে আৰু অনুভৱেও মোক মাতিবই নিবিচাৰে, ওচৰ নাচাপে। তুমি চিন্তা নকৰিবাচোন বা, বহুত কথা শুনাই নন্দিনী, মই আৰু জীয়াই থাকিব নোৱাৰোঁ। তেনেকৈ নক'বাবা, সকলো ঠিক হৈ যাব। সকলোৱে অৱহেলা কৰিবলৈ লৈছে, মাতিলেও মাত খাই দিব নিবিচাৰে। মই যেন ঘৰখনত কলকা হৈহে আছো। বা, তুমি দেখোন বহুত ধনী, ভাল ডক্টৰ এটাক দেখুওৱা, ভাল হৈ যাব। দেখাইছিলো, যিটো দেখাইছিলো বহুতেই ভাল ডক্টৰ। এতিয়া মই কি কৰোঁ নন্দিনী, মোৰ মূৰে কাম নকৰা হৈ গৈছে। তোৰ দুটাকৈ ল'ৰা ছোৱালী আছে, তোৰ ভাগ্যখন কিমান ভাল, তই কিমান ভাগ্যৱতী। আৰু মোৰ চা, মোৰ কেতিয়াও ল'ৰা ছোৱালী জন্ম নহয়। ইয়াত মোৰ ছোৱালীজনী এক্সিডেণ্ট হৈ ভৰি ভাগি পৰি আছে। ডক্টৰে কৈছে 2 লাখ টকা দিলেহে অপাৰেশ্যন কৰাব। মই কি কৰোঁ, মোৰে কাম নকৰা হৈ আছে অ'। ৰিয়া সকলোৱে চাকৰণিৰ দৰে ব্যৱহাৰ কৰিছিল আৰু ৰিয়াই এইবোৰ সহ্য কৰিব পৰা নাছিল। আৰু মনতে তাই এটা বুদ্ধি উলিয়ালে, নাই মই এইটোৱেই কৰিব লাগিব। এইটো কামত সহায় কৰিব মোৰ ভণ্টিয়ে। অনুভৱ, আমিতো এটা কাম কৰিব পাৰোঁ। কি কাম? মোৰ ভণ্টি নন্দিনীও বহুত ধুনীয়া হয় আৰু তাইৰ দুটাকৈ ল'ৰা ছোৱালী। আমিতো তাইৰ পৰা এটা সন্তান জন্ম দিয়াব পাৰোঁ। এয়া কি কৈছা তুমি? অঁ অনুভৱ, মই সঁচা কথাই কৈছোঁ। তোমাৰ ভণ্টি কাৰোবাৰ পত্নী, এতিয়া বিধৱা, তাই আকৌ মোৰ কাৰণে আমাৰ কাৰণে ল'ৰা ছোৱালী জন্ম কেনেকৈ দিয়াব? এয়া কি কৈছা তুমি? পইচাৰ কাৰণে কৰিব অনুভৱ, তাইক এতিয়া পইচাৰ বহুতেই প্ৰয়োজন। পইচাৰ কাৰণে সকলো কৰিব তাই। মই তোমাক সাহায্য কৰিছোঁ অনুভৱ, মোৰ কথাটো তুমি ৰাখিবানে? মোৰ ভণ্টিৰ লগত তুমি এদিন থাকা আৰু মোক এটা আৰু ঘৰখনক এটা সন্তান দিয়া। তুমি যদি মোৰ কথা নুশুনা তেতিয়াহ'লে মই কিন্তু মৰি থাকিম। এয়া কি কৈছা তুমি? মই ঠিকেই কৈছোঁ অনুভৱ, ৰাখিবানে তুমি মোৰ কথা? ঠিক আছে বাৰু, তুমি তোমাৰ ভণ্টিৰ লগত কথা পাতা। নন্দিনী, তই এবাৰ ভাবিছা, তোক 2 লাখ টকাহে প্ৰয়োজন, আমি তোক 5 লাখ টকা দিম। তই মোৰ কাৰণে এইটো কৰ, নিজৰ সন্তানৰ কাৰণে তই 5 লাখ টকা পাবি আৰু তাতকৈ কি লাগে? আৰু সেইখিনি পইচাৰে ৰণাৰ অপাৰেশ্যনটো ধুনীয়াকৈ কৰিব পাৰিবি। কিন্তু বা, মই ভিনদেউৰ লগত মই কথা পাতিছোঁ। প্লিজ ভণ্টি, তই মোক এটা সন্তান দে, মোৰ প্ৰব্লেমবোৰো চলিউশ্যন হৈ যাব আৰু ৰণাৰো অপাৰেশ্যন হ'ব। নন্দিনী, তই মোৰ কথা ৰাখিবিনে? গৰ্ভৱতী হোৱাৰ পৰা সন্তান জন্ম হোৱালৈকে তই ইয়াতে থাকিবি। তই চিন্তা কৰিব নালাগে ভণ্টি, খোৱা বোৱা আমি সকলোবোৰ যত্ন ল'ম, তই একো চিন্তাই কৰিব নালাগে। কিছুৱা জন্ম হোৱা খৰচটো আমি সকলো বহন কৰিমেই, তাৰ উপৰি তোৰ ছোৱালী ৰুণৰো আমি সকলোবোৰ খৰচ ল'ম, অপাৰেশ্যনৰ সকলোবোৰ খৰচ পাতি দি দিম। তই মোৰ কাৰণে এইখিনি কৰিব পাৰিবিনে ভণ্টি? তই যদি মোৰ কাৰণে এইখিনি কৰিব নোৱাৰ, মই ভাবিম তই মোক কোনোদিনে ভালে নাপাওঁ। ইফালে ভনীয়েকৰ চিন্তা, আনফালে জীয়েকৰ অপাৰেশ্যনৰ চিন্তা, এইবোৰ কথা শুনিয়ে বায়েক ৰিয়াৰ কথা শুনিবলৈ বাধ্য হৈ গ'ল। ঠিক আছে, হ'ব দিয়া বা। ৰাতিৰ কাৰণে এটা চাউলো নাই, কি কৰিম? তাইৰ অপাৰেশ্যনটো সোনকালে কৰাব লাগে, মই বৰ টেনচনত পৰিছোঁ। কামৰ পইচা 200 টকা এটা দিছিলে, সেইকেইটা পইচাৰে সিহঁতৰ চাৰ্ট আৰু পেণ্ট, তাইৰ কাৰণে ফ্ৰক এটা আনিলোঁ, তাতে আকৌ 200 টকা বাকী। মোৰ ছোৱালীজনীৰ কাৰণে মই এইটো কৰিবই লাগিব। ৰুণ, মুনু, তোমালোকে মোক ক্ষমা কৰি দিবা, তোমালোকৰ কথা চিন্তা কৰি মই এইটো কৰিবলৈ বাধ্য হৈছোঁ। নামানিলেও বাই ক'ব মই কোনোদিনে ভালেই নাপাওঁ বুলি। মই আজি বাৰ ঘৰলৈ যাবই লাগিব। মুনু, ৰুণ, তহঁতে চিন্তা নকৰিবি, আৰু কিছুদিন ৰহ, কিছুদিনৰ পাছতে আমিও ধনী হৈ যাম। মা,
তুমি আৰু কিমান কষ্ট কৰিবা, তোমাৰ কষ্ট আমি চাই থাকিব পৰা নাই। সোনকালে ঘৰকেইটা সাৰি লওঁ, ইহঁতৰ কেইটা লেতেৰা কাপোৰ কেইটাও ধুব লাগিব নহয়। আকৌ বাৰ শাহুৱেকে দেখিলে বা কি কয়? নন্দিনী, বা তই এয়া কি কৰিছ? কি কৰিলো বা? তই পাহৰি গৈছ নেকি তোৰ যে পেটত মোৰ সন্তান আছে, অনুভৱৰ সন্তান আছে? নাই পাহৰা বা, নহলে তোক এইবিলাক কাম কোনে কৰিবলৈ দিলে? কোনো কৰিব দিয়া নাই বা, মই নিজেই কৰিছো। তোক কিমানবাৰ কৈছো মোৰ সন্তান দিয়ে কষ্ট পোৱা কাম তই একো নকৰিবি, তই খালি বহি বহি খা, আৰামত খা। কাম কৰা মানুহ আছে নহয় কৰিবলৈ, আৰু নো কেইদিন আছে? এইকেইদিনৰ পাছত যিমান কাম কৰ কৰিবি বাকৰত, অন্তত মোৰ সন্তানটি সুস্থ সবল কৰি জন্ম দে। অ প্লিজ নন্দিনী। পেটটো হঠাতে ইমান বিষাইছে। নন্দিনী কি হৈছে তোৰ? মোৰ পেটটো বহুত বিষাইছে দেখোন বা। তোৰ একৈছ তাৰিখে কেলে কোনদিনত আছিলে? নাজানো বা, বহুত বিষাইছে, থাকিব পৰা নাই। মই অনুভৱক মাতো ৰ। অনুভৱ, অনুভৱ, এইফালে আহাচোন সোনকালে, জলদি আহা। এনেকুৱা লাগিছে মোৰ সন্তানটি আজি আহিব চাগে। কি হ'ল ৰিয়া? অনুভৱ, নন্দিনী দেখোন পেট বিষাইছে। হয় নেকি নন্দিনী? অ বিন্দু, বহুত পেট বিষাইছে মোৰ, থাকিব পৰা নাই। সোনকালে বলা, হস্পিটেল যাব লাগিব। কিবা হৈছে ঠিক নাই আৰু অনুভৱ, ল'ৰা নে ছোৱালী? যিয়ে হৈ হওক দিয়া, ল'ৰা বা ছোৱালী যিয়ে নহওক, আমাৰ ঘৰলৈ যিয়ে নাহক, সকলোৰে কাৰণে মৰমৰ। মিষ্টাৰ অনুভৱ, কি হ'ল? অ বৰুৱা, কি হ'ল? পেচেণ্টৰ ছোৱালী এজনী হৈছে। সঁচাকৈ ডক্টৰ? সঁচাকৈ, কেঁচুৱাটি ওজন হৈছে 3 কেজি 400 গ্ৰাম। অনুভৱ বলা, আমাৰ আমাৰ সন্তানটি কিবা চাওগৈ। অ বলা। নন্দিনী, তোমাক বহুত বহুত ধন্যবাদ, তুমি যে আমাক ইমান ভাল উপহাৰটো দিলা। অহ অনুভৱ, তাই এইটো কামৰ কাৰণে মোৰ পৰা পইচা লৈছে, এনে কৰি দিয়া নাই নহয়। তুমি এইখিনি সময়তো এনেকৈ ক'বলৈ বেয়া লগা নাই, তাই তোমাৰ কাৰণে ইমানখিনি চেক্ৰিফাইচ কৰিছে, আৰু তুমি টকাৰ বাবে কৰিছে। কি যে নহয় তুমি, মানুহেই নহয় তুমি। নাই নাই নাই, মোৰ কলেজীয়া মানুহজনী, মোৰ গোসানীজনী, মনে মনে থাকিব। নন্দিনী বা, তই পাহৰি গৈছ নেকি এইজনী যে মোৰ ছোৱালী? এইজনী মোৰ আৰু মোৰ অনুভৱৰ ছোৱালী, তোৰ বুলি কিয় কৈ আছ? দে, তই খালি কেৱল তাইক জন্মহে দিছ। বা, মোক এবাৰ কোলা ল'বলৈ দিয়াচোন, মই তাইক 9 মাহ গৰ্ভত ৰাখিছো। কি হ'ল এতিয়া, হা কি হ'ল এতিয়া? তাৰ কাৰণে তোক আমি পইচা দিছো, এনে কৰা নাই নহয় তই। এতিয়া যিখিনি বাকী আছে সেইখিনি পইচা ল আৰু ইয়াৰ পৰা যা। মোৰ ওচৰত ঘৰিয়ালৰ চকু পানী উলিয়াই একো লাভ নাই। ৰিয়া, অনুভৱ, তুমি মনে মনে থাকা অকে, এইবোৰ কথাত তুমি মনে মনে থকাই ভাল। তাইক মইহে লৈ আহিছিলো ইয়ালে। তোমাক লৈ মানে নহব আৰু, তুমি একো কথাই নামানা। কিন্তু নিজৰ ছোৱালীজনীক নন্দিনীয়ে এৰি থৈ যাবলৈ অকণো ইচ্ছা কৰা নাছিল। তাই এটা কথাই ভাবিছিল, এই অকণমানি পিছুৱাটো মাকৰ অবিহনে কেনেকৈ থাকিব। ঠিক আছে বা, মই গুচি যাম, কিন্তু ইয়াৰ কাৰণে মই এটকাও নলওঁ, নালাগে মোক পইচা। নিজৰ ছোৱালীজনীক জন্ম দিয়াৰ কাৰণে মোক পইচা দিব নালাগে, মই যদি ইয়াৰ কাৰণে পইচা লওঁ তেতিয়াহ'লে মোৰ পাপ হ'ব। তুমি কেঁচুৱাটোক ৰখাই লোৱা, আমি চাওঁগৈ। মুনু, ৰুণ, আহা আমি চাওঁগৈ, আমাৰ কাম হৈ গ'ল আৰু আমি ইয়াত থাকিব নালাগে। কি হ'ল মা? ৰুণ, মুনু, বল, আমি চাওঁগৈ, আজিৰ পৰা আমি আৰু ইয়াত থাকিব নালাগে, আমি আমাৰ নিজৰ ঘৰলৈ যাওঁগৈ, বল বল আমা। ছোৱালীজনী জন্ম দিলেহে নিজকে মহাৰাণী বুলি ভাবিছিলে। তোক যে মই ইউজ কৰিলো তই গমেই পোৱা নাছিলি, মোৰতো স্বাৰ্থটো আদায় হ'লেই, তোক কিয় লাগে এতিয়া? ৰাণীয়ে দেখোন কান্দিয়ে আছে, ৰাণীৰ গাটো দেখোন বহুত তাপ আৰু বহুত ৰঙা হৈ পৰিছে। অনুভৱ, মা, সোনকালে আহাচোন। কি হ'ল ৰিয়া? অ ৰিয়া, কি হ'ল, এনেকৈ কিয় মাতিছা? মা, অনুভৱ, চোৱাচোন ৰাণীয়ে ইমান কান্দিছে, গাটো ইমান গৰম হৈ গৈছে আৰু বহুত ৰঙাও পৰি গৈছে। অনুভৱ, গাটো তাই দেখোন বহুত তাপ, তাই সোনকালে ডক্টৰৰ ওচৰলৈ লৈ যাব লাগে, বল। কিবা হৈছে মোৰ ছোৱালীজনী? ৰিয়া, মই গাড়ী উলিয়াও, তুমি আহা। নাই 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 নাই।
ডক্টৰ, আমাৰ ৰাণীৰ কি হৈছে নো? তাই কিয় চকু নেমেলে? কি হৈছে? অ ডক্টৰ, কি হৈছে আমাৰ ৰাণী? ইমান গাটো তাপ কিয় আৰু চকু নেমেলে কিয়? আপোনালোকে কেঁচুৱাটোক মাকৰ গাখীৰ নোখোৱা নেকি? নতুনকৈ জন্ম হোৱা কেঁচুৱাটিৰ কাৰণে মাকৰ গাখীৰ কিমান প্ৰয়োজনীয় হয় জানেনে আপোনালোকে? মানে ছাৰ, কথা এইটো যে এই কেঁচুৱাটিৰ মাক মই নহয়। এই কেঁচুৱাটিৰ মাক ঘৰত আছে। মই ৰাণী, আচল মাক নহয়, আচল মাক নন্দিনী। ঠিক আছে, আপোনালোকে আচল মাকক অনাৰ ব্যৱস্থা কৰক, নহলে কেঁচুৱাটো আজিয়ে ঢুকাই থাকিব। দেখিছা নন্দিনীয়ে ৰাণীক কিমান ভাল পায়। একমাত্ৰ তোমাৰ খাতিৰতে সেইখন ঘৰৰ পৰা নন্দিনী ওলাই আহিছিলে। নন্দিনী বহুত সহজ সৰল, বহুত ভাল ছোৱালী। ৰুণ, মুনু, অ জেঠাই, তহঁতক মই বহুত কথা শুনাইছিলো, তহঁতে মোক ক্ষমা কৰি দিবি। আমি তোমাক বেয়া পোৱা নাই নহয় জেঠাই, খালি মাকহে তুমি ইমান বেয়া বেয়াকৈ নক'বা। আমাৰ মা বহুত ভাল অ, মোৰ বহুত ভুল হৈ গ'ল, বহুত ভুল হৈ গ'ল। বা, মই ৰাণীক গাখীৰ খোৱা দিলো, লোৱা। নন্দিনী, তই ৰাণীক ইমান ভাল পাৱ? মই অকল ৰাণীকেই নহয় বা, তোমাকো বহুত বেছি ভাল পাওঁ। মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল নন্দিনী, মোক ক্ষমা কৰি দিবি। মই বহুত অহংকাৰী আছিলো, সেইকাৰণে ভগৱানে আমাক ইমান ডাঙৰ শাস্তি দিলে। এই কেঁচুৱাটিৰ মাক অকল মই নহয়, তুমিও, গতিকে আমি একেখন ঘৰতে থাকিব নোৱাৰোনে? মই অ নন্দিনী, ৰিয়াই সঁচা কথাই কৈছে। ভণ্টি, আমি দুয়োজনীয়ে মিলিজুলি ৰাণীক ডাঙৰ কৰিব লাগিব। নন্দিনী, প্লিজ তুমি কথাটো মানা। অনুভৱ, আৰু এটা কথা। কি কথা ৰিয়া? তুমি নন্দিনীক বিয়া কৰাই ল'ব পাৰিবানে? তুমি ইয়াৰ কি কৈছা? মই সঁচা কথাই কৈছো, মোৰ যদি ভুল হোৱা নাই, তুমি নন্দিনীক ভাল পাই পেলাইছা, হয়নে নহয় কোৱা? ইয়াৰ কি কৈছা তুমি? তুমি মিছা নক'বা অনুভৱ, সেইদিনা তুমি ৰুমত যে আছিলা, তুমি তোমাৰ ডায়েৰীখনত যে লিখি থৈছিলা, মই পঢ়িছিলোঁ অনুভৱ। একো নাই, কাৰোবাৰ যদি বগা হৈ থকা কপালখন তুমি ৰঙীন কৰিব বিচাৰিছা, তুমি একো ভুল কৰিব বিচৰা নাই, আৰু ময়ো ৰাজি আছোঁ অনুভৱ। মোৰ ভণ্টি সুখী হ'লেহে মই সুখী হ'ব পাৰিম, কাৰণ মই তাইক বহুত অপমান কৰিলোঁ। আজিৰ পৰা আমাৰ এজনী নহয়, তিনিটাকৈ সন্তান হ'ল। চোৱা ৰাণী, মুনু আৰু ৰুণ, ভণ্টি, তই মানিবিনে? ঠিক আছে বাৰু, ময়ো ৰাজি আছোঁ। মুনু, ৰুণ, কালিৰ পৰা তহঁতেও স্কুলত যাবি, আকৌ এডমিশ্যন ল'ব লাগিব তহঁতে। আৰু নন্দিনী, তাইক সোনকালে অপাৰেশ্যনৰ ব্যৱস্থা কৰিব লাগিব। সৰুকৈ অপাৰেশ্যনটো হ'ল বাৰু, এতিয়া ভালকৈ চাব লাগিব। ডক্টৰে কৈছিলে নহয় মুম্বাইলৈ লৈ গ'লে লগতে ভাল হ'ব বুলি, আমি সেইটোৱে কৰিম। বা, তই আমাৰ কাৰণে যিমানখিনি কৰিলি এয়া একোৱেই নহয় অ। হ'ব দে, কাপোৰ কানি ল, ব'ল আমাৰ ঘৰলৈ। ব'ল নন্দিনী। আজিহে মোৰ ভাল লাগিছে, তিনিদিন আজিৰ সৈতে ঘৰখন একেবাৰে ফুৰি পৰিছে। নন্দিনী, আইজনী, তই মোক ক্ষমা কৰি দিবি, ল'ৰা ছোৱালীকেইটাকো মই বহুত বেয়াকৈ কৈছিলোঁ। ৰিয়াই যিটো সিদ্ধান্ত ল'লে বহুত ভাল সিদ্ধান্ত ল'লে, ইমান সৰুতে বাপেক ঢুকোৱা ল'ৰা ছোৱালীকেইটাক অনুভৱে বাপেকৰ পৰিচয় দিব ওলাইছে, বহুত ভাল কাম কৰিছে সি। অনুভৱ, আজি তোক মই মোৰ ল'ৰা হিচাপে গৌৰৱ কৰোঁ। যা যা, গোটেইবোৰ ভিতৰলৈ যা, গাঁৱৰ মানুহক আজি ডাঙৰকৈ ভোজ ভাত খুৱাই দিম। নন্দিনী, ব'লা ভিতৰলৈ ব'লা। আহ ভণ্টি,